এনেকাই বাবা বুঝবি ওই মই ভাল কথা কৈছো বাবা ঠিক আছে তোক মঙ্গল হোক সাবধানে গাড়ীটো চালাবি মোক ল'ৰাকেইটাক কৈ যাওঁ আপোনাক এটা কেম ফটো মাৰছো হা এইটো কাম থৈ লওঁ হা এইটো থৈ লওঁ কোনটো এইকেইটা থক একো নাই মুখটো মুচি লওঁ অলপ দে মুচি লওক একো নহয় তোক মায়েক দেখাবি মায়ে আছে না ঘৰত আছে মই তাতে গৈছিলোঁ এনেকুৱা এজন ধুনীয়া বা বাইদেউ এজন লগ পালোঁ বা মা একজন লগ পালোঁ ধুনীয়া বুজাই দিলা সেনেকৈ বুলি ধুনীয়াকৈ দেখাম মোৰ মা আছে দেউতাও আছে স্বাগতম জনাইছোঁ মোৰ নতুন আৰু এটা ভিডিঅ'লৈ যিহেতু আজি এই গ্ৰীণলেণ্ড আহিছোঁ এই গ্ৰীণলেণ্ডখন কেনেকুৱা চাম বুলি বহুত দিনৰ পৰা আশা কৰিছিলোঁ নামটোহে শুনা পাই আছিলোঁ আজি ফাইনেলি আহিও পালোঁ ভাল লাগিল আৰু ইয়াতে নদীৰ কাষতে আছোঁ বৰ্তমান তলত আছোঁ এতিয়া গাও ধুম বুলি ভাবিছোঁ বিশেষকৈ ইয়াতে যিহেতু মই থিয় হৈ থাকোঁতে এটা গছত এটা মানে নতুনকৈ এটা বস্তু দেখা পালোঁ সেইটোকে মই মোৰ ইউটিউব চেনেলৰ ফেমিলিসকলক এইটো বস্তু কি মোক কমেণ্টত যাতে জনায় তাকে মই দেখাম বুলি মই ভাবিলোঁ আহকচোন বন্ধুসকল এইটো যদি আপোনালোকে জানে কি বস্তু মই এনেকুৱা গাছটো আজি দেখা পাইছোঁ বা অন্য দিনেও দেখা পাইছোঁ কিন্তু এনেকুৱা ফুল লগা দেখা নাছিলোঁ এইটো কি ফুল মই বৰ্তমান দেখা নাই আজি দেখা পাইছোঁ যিহেতু এইটো কেনেকুৱা ফুল এইটো গছত লাগি আছে ৰিয়েলকৈ এয়া চাই লওক বন্ধুসকল এয়া গছত লাগি আছে এইডাল গছত এইটো কি ফুল মই আজিলৈকে নাজানো কিন্তু বন্ধুসকল আপোনালোকে যদি এইটো ফুলৰ নাম জানে বা এইটো কি বুলি কয় মোক কমেণ্ট বক্সত নিশ্চয় জনাব বুলি মই আশা কৰিলোঁ আৰু বন্ধুসকল এতিয়া মই ইয়াতে অলপ গাও ধুম বুলি ভাবিছোঁ যিহেতু গ্ৰীণলেণ্ড আহিছোঁ যদি গ্ৰীণলেণ্ডৰ মেইন আহিবলগীয়া বা গ্ৰীণলেণ্ডত অহা উদ্দেশ্যটো হ'ল আমি গাও ধুবলৈ অহা বহুত অতি সুন্দৰ পানী বহুত ঠাণ্ডা পানী খুব ভাল লাগে কিন্তু পৰিৱেশ বুলি ক'ব গ'লে এতিয়া বা ইয়াৰ প্লেচবিলাক চব একে কেইদিনমান আগতে মই ভৈৰৱকুণ্ড গৈছিলোঁ যিহেতু ভৈৰৱকুণ্ডত যেনেকুৱা পিকনিক প্লেচটো যেনেকুৱা ঠিক তেনেকুৱা ইয়াতো সেনেকুৱাই কিন্তু তাতে যিহেতু ভৈৰৱকুণ্ডৰ পানীত গা ধোৱাটো মই সিদিনা ইমান ভাল নাপালোঁ কিন্তু ইয়াতে বহুত সুন্দৰ এনেকুৱা ধুনীয়া সুন্দৰ পানী যিহেতু ইয়াৰ পৰা গা ধুলে বা ইয়াতে নামিলে উঠি আহিব মন নাযায় বন্ধুসকল মিছা কৈছে যদি আহিলে গম পাব নিশ্চয় আহিব যদি আহি যদি ভাল লাগে নিশ্চয় মোক কমেণ্ট কৰি জনাব আহক গাও ধুম
গাঁও ধুলো বহুত ভাল লাগিল এতিয়া বলক আমি আগলৈ যাওঁ গাইজ যেহেতু ইয়াতে এটা দলং বনাইছে ইয়াত ইফালেও পানী যায় ইয়াতে খাবলৈ একো নাপায় বুলি নাভাবিব আইচক্ৰীম পায় খাবলৈ আৰু ইফালে দোকান আছে ভাতো খাব পাৰিব ইফালে যিহেতু এইটো চুইচ গেট সুন্দৰ জেগা সুন্দৰ পৰিৱেশ